অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই এক সংবাদমেল আয়োজন কৰে এবিচিস্থিত ৰাজীৱ ভৱনত। যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুম্বাইত সাংবাদিকৰ আগত সদৰি কৰিছে যে ৰাইজে এতিয়া বিৰোধী পাহৰিলে। তাৰ পৰিপ্ৰেক্ষিততেই অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই কৈছে যে ৰাইজৰ সন্দৰ্ভত আমাৰ কোনো মন্তব্য দিবলগীয়া নাই, কিন্তু মুখ্যমন্ত্ৰীয়ে যে বিৰোধীক পাহৰা নাই সেইটোহে ডাঙৰ কথা। সাংবাদিক বন্ধুসকল, ৰাজীৱ ভৱনত আয়োজিত এই সংবাদমেললৈ আপোনালোক সাংবাদিক বন্ধুসকলক আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱাকালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুম্বাইত সাংবাদিকক সম্বোধন কৰিছিল আৰু সম্বোধন কৰোঁতে ক'লে ৰাইজে এতিয়া বিৰোধীক পাহৰিলে। ৰাইজে বিৰোধী পক্ষক পাহৰিছে নে তুলাচুনিত জুখিব ধৰিছে সেয়া বাৰু সেই বিষয়ত আমি কোনো মন্তব্য নকৰোঁ, কাৰণ জনতা জনাৰ্দনেই হৈছে আমাৰো আধাৰ, শক্তি, সাহস আৰু প্ৰেৰণা। ৰাইজ সম্পৰ্কত আমাৰ কোনো ধৰণৰ মন্তব্য কৰিবলগীয়া নাই, কিন্তু অসমৰ মুখ্যমন্ত্ৰী আৰু তেওঁৰ দলে যে বিজেপিয়ে কংগ্ৰেছ দলক পাহৰা নাই, বিৰোধী মানে কংগ্ৰেছক পাহৰা নাই, সেইটো কিন্তু অতি সঁচা কথা। ইমান কংকটীয়া নিৰাপত্তাৰ মাজত নিৰ্বাচনৰ প্ৰাক্ষণত পুলৱামাত ইমান সেনা জোৱানৰ কেনেকৈ মৃত্যু হ'ল, কেনেকৈ ইমান কটকটীয়া নিৰাপত্তা থকাৰ মাজত সেনাৰ কনভয়ত প্ৰায় 1200 কিলোগ্ৰাম RDXৰ দ্বাৰা বিস্ফোৰণ ঘটাবলৈ সমৰ্থ হোৱা শক্তিটো আজিলৈকে চিহ্নিত নহ'ল কিয়? কেনেকৈ সেনা সঞ্চালকৰ বাতৰি সদৰি হ'ল? সেই প্ৰশ্ন প্ৰতাৰণা কৰাটো কেনেকৈ পাপ হ'ব পাৰে? সত্য ফাদিল হোৱাৰ ভয়ত মুখ্যমন্ত্ৰীৰ এনে আস্ফালন নেকি? এইদৰে বহু প্ৰশ্নৰে থকা সৰকা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেটৱৰ্ক।